এই ফাদার্স ডেট রেড এফএমত মোৰ পাপা সুপাৰ হিৰো। মই সেইদিনাখন ৰিয়েলাইজ কৰিছিলোঁ মোৰ দেউতা মোৰ বাবে সুপাৰ হিৰো। যিদিনাখন দেউতাই মোৰ বাৰ কাৰণে ষ্টেণ্ড লৈছিল, বাৰ বহুত সৰুতে বিয়া হৈছিল, চব ঠিকেই চলি আছিল, কিন্তু কিছু বছৰৰ পিছত মই ৰিয়েলাইজ কৰিছিলোঁ যে বা হেপ্পী নাছিল। এদিন জোৰ কৰি সোধোঁতে তাই ক'লে যে ভিন্দৈয়ে হেনো তাইৰ ওপৰত হাত উঠায়, এবিউজ কৰে। সেইটো শুনিয়েই মই বাক মাহঁতক সকলো কথা কৈ দিবলৈ ক'লোঁ, কিন্তু তাই ভয় কৰিছিল, সমাজক লৈ চিন্তা কৰিছিল। কেইটামান মাহৰ পিছত যেতিয়া বায়ে বেছি কষ্ট পোৱা হ'ল, মই দেউতাক কথাখিনি ক'লোঁ, আৰু তাৰ পিছত দেউতাই যিটো কৰিলে মই কেতিয়াও ভবা নাছিলোঁ। দেউতাই বাৰ কাৰণে ষ্টেণ্ড ল'লে আৰু বাক ভিন্দৌৰ পৰা আঁতৰি আহিবলৈ দিলে। বহুত কন্দা কটা হৈছিল, বহুতে আহি দেউতাক বাধা দিছিল, সমাজৰ কথা কৈছিল, কিন্তু দেউতাই এষাৰেই কথা কৈছিল, মোৰ ছোৱালী মোৰ কথা, মোৰ ছোৱালী অশান্তিত নাথাকে, মোৰ লগত থাকিব। সেইদিনাই ৰিয়েলাইজ কৰিছিলোঁ মোৰ দেউতা ছুপাৰ হিৰো। এতিয়া মোৰ বাৰ আকৌ বিয়া হ'ল, এটা বেবিও হ'ল, এণ্ড শ্বি ইজ হেপ্পী। এয়া হৈছে জয়ন্তৰ ছুপাৰ হিৰো দেউতাকৰ কাহিনী। এই ঘণ্টাৰ কাহিনীটো আমালৈ হোৱাটছএপ যোগে পঠিয়াইছিল খানাপাৰৰ পৰা জয়ন্ত তালুকদাৰে।